এই মুহূৰ্তত আমি নিউজ নেষ্টৰ সমূহ দৰ্শক দিব বিচাৰিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ দীপাৱলীৰ আনন্দৰ মাজতে পুনৰ গুৱাহাটী মহানগৰত সংঘটিত হৈছে আন এক লোমহৰ্ষক হত্যাকাণ্ডৰ ঘটনা মালিগাঁৱৰ বিপুল কমপ্লেক্সৰ চকীদাৰ তৰুণ ডেকা কাঠৰ বাটামেৰে মৰিয়াই নৃশংসভাৱে হত্যা জালুকবাৰী থানাৰ পৰা মাথো 100 মিটাৰ দূৰত সংঘটিত হৈছে এই ঘটনা চিচি কেমেৰাত বন্দী হৈছে হাতত বাটাম লৈ কমপ্লেক্সত প্ৰৱেশ কৰা এজন লোকৰ দৃশ্য ঘটনাস্থলীত ইতিমধ্যে উপস্থিত হৈছে জালুকবাৰী আৰক্ষী আৰক্ষী উপস্থিত অব্যাহত ৰাখিছে তদন্ত আমি পুনৰ জনাইছোঁ নিউজ নেষ্টৰ সমূহ দৰ্শকক এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ দীপাৱলীৰ আনন্দৰ মাজতে পুনৰ গুৱাহাটী মহানগৰত সংঘটিত হৈছে আন এক লোমহৰ্ষক হত্যাকাণ্ডৰ ঘটনা মালিগাঁৱৰ বিপুল কমপ্লেক্সৰ চকীদাৰ তৰুণ ডেকাক কাঠৰ বাটামেৰে মৰিয়াই মৰিয়াই নৃশংসভাৱে হত্যা কৰা হৈছে জালুকবাৰী থানাৰ পৰা মাথো 100 মিটাৰ দূৰত সংঘটিত হৈছে এই ঘটনা চিচি কেমেৰাত বন্দী হৈছে হাতত বাটাম লৈ কমপ্লেক্সত প্ৰৱেশ কৰা এজন লোকৰ দৃশ্য ঘটনাস্থলীত ইতিমধ্যে উপস্থিত হৈছে জালুকবাৰী আৰক্ষী আৰক্ষী উপস্থিত অব্যাহত ৰাখিছে তদন্ত মানুহবোৰ ভাল আছিলে তেওঁ মানে ৰাতি মানে এনেকৈ এতিয়া থাকিছিলে মানে নাইট ডিউটি দিছিলে কেইটা বিল্ডিঙত নাইট ডিউটি দিছিলে এইটো আমাৰ চবতো ঘৰে মাৰ্কেট ন চব মানে এটা ঘূৰি থাকে মানে চিক্সটি কাৰণে আৰু নামটো কি হ'ল তাৰ তৰুণ ডেকা তৰুণ ডেকা আৰু বয়স কিমান হ'ব মদ খাইছিলে নেকি গম নাপাওঁ এইটো এনে কেতিয়াবা পাইছে মানে কাৰোবাৰ লগত কাজিয়া চাজিয়া কৰা কিমান বছৰৰ পৰা আছিলে ইয়াতে বহুত বছৰ মই কিন্তু সৰুৰ পৰা দেখিছোঁ আপুনি সৰুৰ পৰাই দেখা পাইছে তাক বহুত সৰুৰ পৰাই আছিলে ইয়াতে এই কাৰোবাৰ লগত মানে ঝগৰা চগৰা হোৱা কিবা কাজিয়া চাজিয়া কিবা গম নাপায় না এনেই ৰাতি কেইটামানত হৈছে কথা ইলেভেন টুৱেণ্টি ফাইভত হৈছিল তেওঁ অৰিজিনেল গ'লটো মংগলদৈ অৰিজিনেল ঘৰ নহয়